মন্ত্রী জয়ন্ত মল্ল বৰুৱাক মুখ বন্ধ ৰাখিবলৈ আৰজি বিধায়ক মৃণাল শইকীয়াৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক এক্স হেণ্ডেলত এই আৰজি নিজ দলৰে বিধায়ক মৃণাল শইকীয়াৰ মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ কথন শৈলীয়ে দলৰ নিষ্ঠাবান কৰ্মীক বিতুষ্ট কৰিছে এনে কথন শৈলীৰ বাবে দলে নিৰ্বাচনত বিজেপিয়ে হাজাৰ হাজাৰ ভোট হেৰুৱাবলগীয়া হৈছে এক্স হেণ্ডেলত এই বিস্ফোৰক ভাষ্য খুমটাই বিজেপি বিধায়ক মৃণাল শইকীয়াৰ মুখ্যমন্ত্রীর এক্স হেণ্ডেলত গৈ মুখ্যমন্ত্রীক আহ্বান জনালে জয়ন্ত মল্ল বৰুৱাৰ মুখ বন্ধ কৰিবলৈ জয়ন্ত মল্ল বৰুৱাৰ কথন শৈলীৰ বাবে যোৱাটো নিৰ্বাচনত সদ্য সমাপ্ত অসমত তিনিটা পৰ্যায়ৰ ভোট যুদ্ধত বিজেপিয়ে বহু হাজাৰ ভোট হেৰুৱালে বুলি উল্লেখ কৰিলে এক্স হেণ্ডেলত খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই যি সময়ত ন বিজেপি পুৰণি বিজেপিৰ সংঘাত তুংগত উঠিছে নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাক চৌকচ দিয়া হৈছে সেই প্ৰসংগত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাইও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আৰু সামগ্ৰিকভাৱে সকলো বিষয়ক লৈ খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই এনেদৰে মুখ্যমন্ত্ৰীৰ এক্স হেণ্ডেলত আহ্বান জনালে অনুৰোধ জনালে মুখ্যমন্ত্ৰীক যাতে মন্ত্ৰীগৰাকীৰ মুখ বন্ধ কৰে মুখ্যমন্ত্ৰীয়ে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ এই ভাষ্য এক্স হেণ্ডেলত সংযোজিত কৰিছে খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই মানে উদ্ভট মানুহ সিটো সদায় উদ্ভট এতিয়া অনুশাসন ললে সি গালি পাৰি আকৌ এটা বেলেগ এটা কথা কব গতিকে অনুশাসনটো বেলেগ বস্তু অনুশাসনটো হল জন্মৰ পৰা শিকা বস্তু মানুহজনৰ দেহত থকা বস্তু অনুশাসনটোতো আমি ল'ব লাগিব কাৰণ বেলেগে যাতে আৰু এনেকুৱা কাম কৰিবলৈ সাহস নকৰে তাৰ কাৰণে অনুশাসন ব্যৱস্থা হ'ব বছৰ মূৰত পাঁচ দিন বিজেপি কৰিব তেওঁ যদি কয় যে মই 50 চনৰ পৰা বিজেপি কৰি আছো আৰু মই 2015 চনত আহি 24 ঘণ্টাই বিজেপি কৰিম মোৰ যিমান সময়ৰ মূল্য আৰু যিমান ঘণ্টা যিমান মিনিট মই দলটোক দিছো তেওঁলোকে দিছে নেকি গতিকে দলটোক কিমান ত্যাগ কৰিছে কিমান দিছে তাৰ ওপৰতে দলটোত জ্যেষ্ঠতা দলটোৰ মানে দলটোৰ প্ৰতি সমৰ্পণ ওলাব নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা আৰু নগাঁৱৰ প্ৰাক্তন সাংসদ ৰাজেন গোহাঁইৰ পাছত দলৰ নেতাৰ বিৰুদ্ধে মুখ খুলিলে বৰ্তমানৰ বিধায়ক মৃণাল শইকীয়াই নিজ দলৰ বিৰুদ্ধে ৰাজহুৱাকৈ মন্তব্য কৰি ইতিমধ্যে ৰোষত পৰিছে অশোক শৰ্মা দলৰ নেতৃত্বৰ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মালৈ আৰু তাৰ পাছতে খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই টাৰ্গেট কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ কথাৰ ষ্টাইলৰ বাবে নিৰ্বাচনত হাজাৰ হাজাৰ ভোট বিজেপিয়ে হেৰুৱালে বুলি অভিযোগ আনি মুখ্যমন্ত্ৰীক অনুৰোধ জনালে জয়ন্ত মল্ল বৰুৱাৰ মুখ বন্ধ ৰাখিবলৈ